পদূলি মুদুলি জিতেন গগৈৰ পদূলি পৰিয়াললৈ নতুন সদস্যৰ আগমনত উৎসৱমুখৰ পৰিবেশ বুকাখাটৰ প্ৰাক্তন বিধায়ক জিতেন গগৈৰ বাসগৃহত। ইতিমধ্যে খবর লবলে প্রাক্তন বিধায়কগৰাকীৰ বিজুলি বাগান স্থিত বাসগৃহলৈ কোট বৈছে অগণন শুভাকাঙ্ক্ষীৰ। বোকাখাটৰ প্রাক্তন বিধায়ক জিতেন গগৈৰ মৰমৰ হাতী দুলুমণিয়ে বৃহস্পতিবাৰে জন্ম দিলে এটি পোৱালি। মৰমতে বিধায়ক দম্পতিয়ে নাম থলে লক্ষ্মী। কণমানি নৱজাতকৰ আগমনত স্বাভাৱিকতে ব্যস্ত হৈ পৰা দেখা গৈছে জিতেন গগৈসহ পৰিয়ালটো। উল্লেখযোগ্য যে জীৱ জন্তুৰ প্ৰতি অত্যন্ত মৰম থকা বোকাখাটৰ প্ৰাক্তন বিধায়কগৰাকীৰ আছে আৰু কেইবাটাও হাতী। মানে ভাল অনুভৱ আৰু সেইটো কাৰণে কথা হ'ল কি মানুহ হস্তীৰ মানুহৰ যিটো মানে সহ অৱস্থান সেই কথাবিলাক আচলতে আমাৰ এই অঞ্চলৰ ৰাইজৰ ঠিক তেনেধৰণে কৈছে। আমাৰ নিজৰ হাতীও আছে, বনৰীয়া হাতীও আহে ইয়াত। আজিলৈকে আমাৰ ইয়াত তেনেধৰণে কোনো হাতীৰ উপদ্ৰৱ নাই আৰু আমাৰ নিজৰ হাতীকেইটা গোটেই বাগানৰ মানুহে ল'ৰা ছোৱালী বা বুঢ়া বুঢ়ী সকলোৱে ইহঁতক ভাল পায়। প্ৰত্যেক মানুহক একো ইহঁতি অসুবিধাও নকৰে। কেতিয়াবা ধেমালি ধুমুলা কৰে, কাৰোবাক খেদে, কিন্তু কাকো ইহঁতি আজিলৈকে বোলে কিবা কৰিব লাগে, ঘৰ ভাঙিব লাগে কিবা এইবিলাকত নাই। বা বনৰীয়া হাতী আহিলে আমি আগতেই গম পাই যাওঁ ইহঁতি সংকেত দি দি। গতিকে সেইকাৰণে হাতী যথেষ্ট ইয়াত থকাৰ কাৰণে আমাৰ চব মানুহে ভালো পায়, মৰমো। ইতিমধ্যে হাতীজনীসহ নৱজাতকৰ স্বাস্থ্যৰ বুজ লোৱাৰ উদ্দেশ্যে প্ৰাক্তন বিধায়কগৰাকীৰ বাসগৃহত উপস্থিত হৈছে কাজিৰঙা বন্যপ্ৰাণী প্ৰতিপালন বিভাগৰ চিকিৎসকসহ এটা দল। অকণমান ষ্টেচন আছে মাকে, তো সেইখিনি আমি চাবলৈ আহিলোঁ আৰু ট্ৰিটমেণ্ট দিলোঁ। তো আমি কণ্টিনিউ কৰিম ট্ৰিটমেণ্টটো, ঠিকে থাকে থাকিব। বোকাখাটৰ পৰা উত্তম কুমাৰ শৰ্মা, ৰিপৰ্ট নিউজ নেষ্ট। নিউজ নেষ্ট, we are unstoppable.